হোজাই জিলা আইন সেৱা প্ৰাধিকৰণৰ সফলতা। বিবাহৰ 2 ঘণ্টা পূৰ্বেই উদ্ধাৰ নাবালিকাক। স্বামী গৃহৰ পৰা উদ্ধাৰ কৰা হয় নাবালিকাগৰাকীক। সতীয়া মাতৃয়ে চলাইছিল 15 বছৰীয়া নাবালিকা বিবাহৰ প্ৰস্তুতি। হোজাই জিলা আইন সেৱা প্ৰাধিকৰণৰ প্ৰচেষ্টাত বিবাহৰ 2 ঘণ্টাৰ পূৰ্বে উদ্ধাৰ কৰা হয় এইগৰাকী নাবালিকাক। হোজাই জিলাৰ লংকা থানাৰ অন্তৰ্গত জোৰাপুখুৰীৰ পাম গাঁৱত থকা দৰা ঘৰৰ পৰা উদ্ধাৰ কৰা হয় নাবালিকাগৰাকীক। পামগাঁৱৰ বাসিন্দা এই নাবালিকাগৰাকী সতীয়া মাকৰ প্ৰচেষ্টাত মনে মনে পলাই আহিছিল গাঁওখনৰ হীৰেণ দাসৰ নাবালিকা পুত্ৰৰ লগত। সতীয়া দুয়োৰে বিবাহ পাশত আবদ্ধ হোৱাৰ কথা সেই সময়তে লাগিল অথন্তৰ। জিলা আইন সেৱা প্ৰাধিকৰণৰ সম্পাদিকা প্ৰণীতা মৰাং, পেনেল অধিবক্তা ৰোহিণা ৱাৰিছ, চাইল্ড লাইন তথা শংকৰদেৱ নগৰ আৰক্ষীৰ এটা বৃহৎ দল উপস্থিত হয় পামগাঁৱৰ দৰা ঘৰত। সেইখিনি আমি যেতিয়া তেওঁলোকৰ লগত কথা পাতিলোঁ, আমি ভুক্তভোগীক গৈ তেওঁৰ ঘৰত পালোঁগৈ। ভুক্তভোগীজন ইতিমধ্যে যিটো ল'ৰাৰ লগত বিয়া হ'ব তেওঁৰ ঘৰতে উপস্থিত আছিল। আমি দুয়ো যিজন পাত্ৰ আছিলে, বিবাহৰ পাত্ৰ আছিলে, ল'ৰাজনকো লগ পাইছোঁ, ছোৱালীজনীকো লগ পাইছোঁ। তেওঁলোকৰ মুখৰ পৰা জানিব পাৰিলোঁ যে তেওঁলোকে বিবাহ পাশত আবদ্ধ হ'বলৈ গৈ আছিলে। কিন্তু তেওঁলোকৰ মুখেৰে আমি জানিব পাৰিছোঁ যে দুয়োজনে নাবালক হৈ আছে। হোজাই জিলা আইন সেৱা প্ৰাধিকাৰীৰ সচিব প্ৰণীতা মৰাং বাইদেউ ইতিমধ্যে যথেষ্ট কাম কৰি আহিছে সমাজৰ হকে, আৰু এনেধৰণৰ ভুক্তভোগী বহুত কেইজনক ইতিমধ্যে আগতে উদ্ধাৰ কৰা হৈছিল। কিন্তু হোজাই জিলাত আমাৰ আইন সেৱা প্ৰাধিকাৰীৰ প্ৰথম যিহেতু এইটো উদ্ধাৰ কাৰ্য, আৰু অহা দিনতো এনেধৰণৰ যদি কোনোবাই বাল্য বিবাহ দিবলৈ চেষ্টা কৰে তেতিয়াহ'লে হোজাই জিলা আইন সেৱা প্ৰাধিকাৰীয়ে কিন্তু এই ব্যৱস্থা ল'ব। আৰু এই আজি মই গোটেই সমাজক এটা মেছেজ দিব বিচাৰিছোঁ যে এই বাল্য বিবাহ প্ৰতিৰোধ কৰা। হোজাইবাসী ৰাইজক জনাবলৈ পাই নথৈ আনন্দিত হৈছোঁ যে হোজাই জিলাতো জিলা আইন সেৱা প্ৰাধিকৰণ সুকীয়াভাৱে প্ৰতিষ্ঠিত কৰা হৈছে। আৰু মই হোজাই জিলা আইন সেৱা প্ৰাধিকৰণৰ প্ৰথম অধিষ্ঠাতা বিষয়া শ্ৰীমতী প্ৰণীতা মৰাং। মই এজন ন্যায়িক বিষয়া হোৱাৰ উপৰিও সম্পাদিকা হোজাই জিলা আইন সেৱা প্ৰাধিকৰণ হিচাপেও কৰ্মৰত হৈ আছোঁ। আৰু আমাৰ এই জিলা আইন সেৱা প্ৰাধিকৰণে সমাজৰ সকলো শ্ৰেণীৰ লোকক আইনী সাহাৰ্য প্ৰদান কৰাৰ উপৰিও বিশেষভাৱে স্পৰ্শকাতৰ শ্ৰেণীৰ লোকসকল, যেনে দৰিদ্ৰ শিশুসকল, মহিলাসকল, মানসিকভাৱে বিকাৰগ্ৰস্ত লোকসকলক সহায় আগবঢ়োৱাৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা গ্ৰহণ কৰি আহে। আৰু সেই মৰ্মে আজি আমি হোজাইস্থিত পামগাঁৱৰ শংকৰনগৰ থানাৰ অধীনত এখনি গাঁৱৰ পৰা আমি এজন বাল্য বিবাহৰ এগৰাকী ভুক্তভোগীক আমি উদ্ধাৰ কৰি আনি তেখেতক আমি CWC-ৰ হাতত চমজাই দিছোঁ। এই বাল্য বিবাহৰ বিষয়ে মই এজন সমাজৰ সচেতন ব্যক্তিৰ ফালৰ পৰা এখন আবেদন পত্ৰ পাইছিলোঁ। সেই আবেদন পত্ৰৰ মৰ্মে আমি লগে লগে চাইল্ড লাইনৰ লগত যোগাযোগ কৰিলোঁ, শংকৰনগৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ লগতো যোগাযোগ কৰিলোঁ। আৰু তেওঁলোকৰ সকলোৰে সহযোগিতাৰ ফলত আমি সেই বাল্য বিবাহৰ ভুক্তভোগীগৰাকীক আজি উদ্ধাৰ কৰিলোঁ। এয়া বাল্য বিবাহৰ বিৰুদ্ধে আমাৰ জিলা আইন সেৱা প্ৰাধিকৰণৰ প্ৰথম খোজ। আৰু মই সকলো ৰাইজক আহ্বান জনাইছোঁ যাতে এনেদৰে সমাজৰ ব্যাধি, এক ভয়ংকৰ ব্যাধি যিটোক আমি বাল্য বিবাহেৰে জানো, এই বাল্য বিবাহ ৰোধ কৰাৰ ক্ষেত্ৰত হোজাই জিলা আইন সেৱা প্ৰাধিকৰণক যাতে তেওঁলোকৰ অসীম সহযোগিতা আগবঢ়ায়। বিবাহৰ 2 ঘণ্টা পূৰ্বে ভাগিল দৰাৰ মনৰ আশা। আইন সেৱা প্ৰাধিকাৰীৰ সহযোগত আৰক্ষীয়ে উদ্ধাৰ কৰি লৈ আহিলে 15 বছৰীয়া নাবালিকাজনীক। এই ঘটনাই সমগ্ৰ জিলাখনতে চাঞ্চল্যৰ সৃষ্টি কৰিছে। সম্প্ৰতি নাবালিকাগৰাকীক উদ্ধাৰ কৰি চমজাই দিয়া হৈছে চাইল্ড লাইনৰ বিষয়াক। শংকৰদেৱ নগৰ আৰক্ষীয়ে নাবালিকাগৰাকীক স্বাস্থ্য পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। ইফালে বিবাহৰ সন্তেক পূৰ্বেই দৰা ঘৰৰ পৰা নাবালিকা কইনাক আৰক্ষীয়ে লৈ যোৱাত দৰাৰ ওপৰতে যেন সৰগ ভাগি পৰিছে। দৰাঘৰৰ পৰিয়ালৰ লোক সম্পত্তি পলাতক। হোজাই জিলাত জিলা আইন সেৱাৰ প্ৰাধিকৰণ নতুনকৈ গঠন হোৱাৰ পিছতেই নাবালিকাগৰাকীক বিবাহৰ মণ্ডপৰ পৰা উদ্ধাৰ কৰি প্ৰথমটো সফলতা লাভ কৰাত উৎফুল্লিত হোৱা সম্পাদিকা প্ৰণীতা মৰাঙে এনে অপৰাধ বন্ধ কৰাৰ বাবে ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছে।